হেল্ল' অসমবাই ভাই বন্ধুসকল, খবৰ কেনেকুৱা? আশা কৰিছোঁ ভালে আছে চাগে। আজি আপোনালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈ আহিছোঁ। আজি আপোনালোকৰ সন্মুখত JBL ফ্লিপ 6ৰ আনবক্স কৰি দেখুৱাম আৰু চলাই দেখুৱাম সাউণ্ড কোৱালিটি কেনেকুৱা। যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব। আহক আৰম্ভ কৰোঁ। Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. এই ব্লুটুথ স্পিকাৰটো 30 ওয়াট আউটপুট আছে আৰু এবাৰ চাৰ্জ দিলে 12 ঘণ্টা যাব আৰু IP67 ৱাটাৰপ্ৰুফ আৰু ডাষ্ট প্ৰুফ আছে। পানীত পৰিলেও একো নহয় আৰু হাতৰ পৰা যদি পৰি যায় তবু একো নহয়। আৰু এই বক্সটো একেলগে 3-4টা একেলগত বজাব পাৰিব। আহক খুলি চাওঁ ভিতৰত কি আছে। এয়া চাওক আমাৰ বক্সটো JBL বুলি লিখাই আছে ওপৰৰ ফালে আৰু লগত কি আছে চাও। এয়া টাইপ সি এটা ডেটা কেবল আছে আৰু ওয়ারেন্টি কার্ড আছে আৰু কুইক স্টার্ট গার্ড আছে। এয়া আপোনালোকে চাব পাৰে। আৰু ভিতৰত একো নাই। এতিয়া চলাই চাও সাউণ্ড কোৱালিটি কেনেকুৱা হয়। এইকেইটা বস্তু সাইড কৰি বজাই চাওয়া হোক সাউণ্ড কোৱালিটি কেনেকুৱা হয়। এয়া অন কৰিলো বক্সটো। এতিয়া কানেক্ট কৰি চাই লওঁ। এয়া কানেক্ট হৈ গ'ল। এয়া সাউণ্ড কোৱালিটি আপোনালোকে চাব পাৰে কেনেকুৱা হয়। Hear the demons call when they do what they do. And now I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. I just gotta get through, I just gotta get through. Cause I feel like taking off, find a place with a view. এয়া আপোনালোকে চাব পাৰে কেনেকুৱা সাউণ্ড কোৱালিটি এইটো বক্সৰ। এইটো আপোনালোকে ল'ব পাৰে। ইয়াতে ভিডিঅ'টো সামৰিছোঁ। যদি এই ভিডিঅ'টো ভাল হৈছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব। ইয়াতে ভিডিঅ'টো সামৰিছোঁ। আশা কৰিছোঁ আৰু এটা ভিডিঅ'ত লগ পাম। ধন্যবাদ।